abajo, un solo amor. Hey guys, welcome back to my YouTube channel. Aaj mo hatra ta ase phone or holder ta. Amak dera sabo pare. Ei phone or holder ta kono company sponsor koribo diya nai. Ma apunar kati itu dohai dim. Itu kene koi use kore. Bolok, ya to ki kholika sari kiba. Ei phone or holder ta kono dikhibo parise. Ma khuli lalo ei phone or holder ta. Khuli lowar pichot iyak eneko koribo pare. Tate phone to rakhat subidha hoy. এনেকুৱা কৰি ল'ব লাগিব ফোন দৰ ৰখা যেতিয়া সুবিধা হ'ব আৰু এটা ষ্টেণ্ড অলপ ওখ কৰিব পাৰিম ফোন দেখাই দিছোঁ কিমান ওখ হৈছে আৰু ওখ কৰিব গাইজ এইখিনি এইটো গাইজ আৰু ওখ কৰাৰ পিছত আপোনাক ৰাখিব পাৰিব এই ফোনৰ হোল্ডাৰটো আপুনি দেখিব পাৰিছে মই খুলি ল'লো এই ফোনৰ হোল্ডাৰটো খুলি লোৱাৰ পিছত ইয়াক এনেকুৱা কৰিব পাৰি তাতে ফোনটো ৰখাত সুবিধা হয় এনেকুৱা কৰি ল'ব লাগিব ফোন দুটা ৰখা যেতিয়া সুবিধা হ'ব আৰু এটা ষ্টেণ্ড অলপ ওখ কৰিব পাৰিম ফোন দেখাই দিছোঁ কিমান ওখ হৈছে আৰু ওখ কৰিব গাইজ এইখিনি এইটো গাইজ আৰু ওখ কৰাৰ পিছত আপোনাক ৰাখিব পাৰিব যদি গাইজ এই ফোন ষ্টেণ্ডডাল যদি আপোনালোকে কিনিব বিচাৰিছে তেতিয়াহ'লে এডাল কমতে পাব অনলাইনত এডাল বেছি দাম নহয় 180 কিন্তু ইয়াক মই কিবা কুপন চুপন আছিল কুপনৰ কাৰণে মই ইয়াক 125 টকাত কিনি ল'লোঁ আপোনালোকে কিনিব পাৰে অফাৰ চলি আছে ফ্লিপকাৰ্টত কিন্তু ষ্টেণ্ডাৰ ভাল কিন্তু বহুত প্লাষ্টিকৰ হ'ব পাৰে কিন্তু এতিয়ালৈকে আকৌ দিয়া নাই কিন্তু 5 দিনমান ইউজ কৰিলোঁ ইউজ কৰাৰ পিছত কিন্তু এতিয়ালৈকে ঠিকেই আছে বেলেগ একো হোৱা নাই যদি গাইজ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব গাইজ কিছুমান কামত বিজি হৈ থকাৰ বাবে মই ভিডিঅ'বোৰ আপলোড দিবত অলপ দেরি হয়েছে কারণ 13 ডিসেম্বরের পরীক্ষাও আহিল আর পরীক্ষা শেষ হওয়ার পিছত মই ডেইলি ভ্লগ দিয়ার একটা কথা ভাবিছো আর ডেইলি ভ্লগ দিয়া করি